মাজুলী ৰাইজ সদায় অহা যোৱা কৰিব লাগে, ইয়াৰ খাদ্য সামগ্ৰীয়ে হওক বা ইয়াৰ আন আন সমস্যাই হওক, স্বাস্থ্যখণ্ডতে হওক, সকলো দিশতে ফেৰীৰে পাৰ পাৰ কৰিব লগা হয়। যদি 100% ভাড়া বৃদ্ধি কৰে গতিকে মাজুলীৰ সমস্যা হ'ব, যিটো কথা ছাৰ আমি আজি ভবা নাই। আপোনালোকে 2015 বৰ্ষতো 100% ভাড়া বৃদ্ধিৰ এটা সিদ্ধান্ত লৈছিলে মাজুলীৰ পাৰঘাটসমূহত, নিমাতী মাজুলী, নিমাতী কমলাবাৰী, নিমাতী অফলামুখ, এই ঘাটকেইটাত আপোনালোকে 100% ভাড়া বৃদ্ধি কৰিবৰ কাৰণে সিদ্ধান্ত লৈছিলে। সেই সময়ত কংগ্ৰেছ চৰকাৰৰ দিনত আমি যুৱ ছাত্ৰ পৰিষদে মেমৰণ্ডিয়াম বা আন আন ধৰণে যেনেধৰণে আমি গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিব লাগে সেইখিনি কৰিছিলোঁ। যদি সেই সময়ত চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰি 100% ভাড়া বৃদ্ধি কৰি এটা নটিফিকেশ্যন জাৰি কৰি সেই সময়ত নিবিদা আহ্বান কৰিছিলে নহয়। মাজুলী পাৰপাৰ লগত মাজুলী আৱেগ জড়িত আছে, মাজুলী বহিৰ্জগতৰ লগত এই পাৰঘাটটোৰ সম্পৰ্ক আছে। আমি দাবী জনাইছোঁ যে চৰকাৰে কোনো কাৰণতে কমলাবাৰী নিমাতী ফেৰীঘাটটো কোম্পানীৰ হাতত চঞ্জাই নিদি মাজুলীবাসীক মানে উপকৃত কৰিব বুলি আমি দাবী জনাইছোঁ। লগতে আমি কেইবাটাও কথা জনাইছোঁ যে পাৰঘাটত যি সুৰক্ষা ব্যৱস্থা, আমাক সেই সময়তে মন্ত্ৰীয়ে কৈছিলে যে 4টাকৈ ৰেম্প নিৰ্মাণ কৰা হ'ব, কিন্তু এতিয়ালৈকে 2টা ৰেম্পতে পাৰঘাটসমূহ চলি আছে, যাৰ কাৰণে আচলতে দুৰ্ঘটনাসমূহ সংঘটিত হয়। আৰু যিসমূহ চৰকাৰী জাহাজ, এই জাহাজসমূহ পাৰ পাৰ হ'ব লাগে, চলাচল কৰাৰ ব্যৱস্থা কৰিব লাগে। প্ৰয়োজন সাপেক্ষে নদী ভূগৰ্ভ খনন কাৰ্য কৰি হ'লেও পাৰঘাট পাৰ পাৰ ব্যৱস্থা কৰিব লাগে, আৰু ৰ ফেৰী নিৰ্দিষ্ট সময়ত পাৰ পাৰ হ'ব লাগে। এইখিনি আমি দাবী জনাইছোঁ আৰু কোনো কাৰণতে ভাড়া বৃদ্ধি আমি মানি নলওঁ, যে যি ভাড়া বৰ্তমান চলি আছে সেই ভাড়া অব্যাহত থাকিবলৈ আমি দাবী জনাইছোঁ। লগতে আৰু এইসমূহ ফেৰী যি ব্যৱস্থা থাকিব লাগে, অত্যাধুনিক মানে ৰূপত গঢ়ি তুলি পেলাই আচলতে যাত্ৰীক সকাহ দিব লাগে। তাত এখন ফেন নাথাকে, তাত মানে সুন্দৰ প্ৰস্ৰাৱগাৰ বা লেট্ৰিনৰ কোনো ধৰণৰ ব্যৱস্থা নাই। এইখিনি যাতে ভাল ধৰণে উন্নত মানৰ ফেৰীৰ ব্যৱস্থা কৰি ৰাইজক পাৰ পাৰ কৰিব পাৰে আমি তাৰ বাবে দাবী জনাইছোঁ। আমাৰ বক্তব্যখিনি তেওঁলোকৰ ওচৰত দাঙি ধৰিছিলোঁ। তেওঁলোকে ক'ব বিচাৰিছে যে পাৰঘাটকেইটা আমি এটা কৰ্পৰেট গোষ্ঠীক আমি অৰ্পণ কৰিম, তাৰ কাৰণে আমি কিছু সংস্কাৰ কৰিব লাগিব। গতিকে এটা কথা আপোনালোকে জানে যে এই বিজেপি চৰকাৰখনে ৰাজহুৱা সম্পদ, চৰকাৰী সম্পদ এপদ এপদকৈ ব্যক্তিগত খণ্ডত হস্তান্তৰ কৰিছে। এতিয়া পুনৰ পাৰঘাটকেইটা ব্যক্তিগত খণ্ডত হস্তান্তৰ কৰিবৰ কাৰণে উঠি পৰি লাগিছে। গতিকে যদি ব্যক্তিগত খণ্ডত এই পাৰঘাটকেইটা হস্তান্তৰ কৰে মাজুলী জনসাধাৰণৰ সমস্যা হ'ব। সেই কোম্পানীসমূহে তেখেতসকলৰ নিজৰ মুনাফা আদায় কৰিবৰ কাৰণে, তেওঁলোকে নিজৰ ধন সংগ্ৰহ কৰিবৰ কাৰণে জনসাধাৰণক হেঁচা দিব। গতিকে এই কথাটো আমি বিৰোধিতা কৰিছোঁ। আমি কৈছোঁ যে স্বতন্ত্ৰভাৱে, যিহেতু অসম চৰকাৰ এটা স্বতন্ত্ৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগ IWT বা পথ পৰিবহণ বিভাগ এটা আছে, গতিকে তেওঁলোকে স্বতন্ত্ৰভাৱে ঘাটটো পৰিচালিত কৰিব লাগে। আৰু তেওঁলোকে এটা কথা আত্মনিয়োগ কৰিব লাগে, যিহেতু মাজুলীৰ ৰাস পালনাম আহিছে, ৰাস পালনামলৈ অগণন দেশী বিদেশী পৰ্যটক আহে, হাজাৰ হাজাৰ মানুহ আহে, গতিকে সেই হাজাৰ হাজাৰ মানুহক কেনেদৰে নিৰাপত্তাৰে পাৰাপাৰ কৰিব লাগে তাৰ ওপৰতে চিন্তা চৰ্চা কৰিব লাগিছিলে। আচলতে আজি তেওঁলোকে মাজুলী জিলা প্ৰশাসন, আভ্যন্তৰীণ জল পৰিবহণ বিভাগ, এমটন, জনসাধাৰণ সকলোকে লগত লৈ চিন্তা কৰিব লাগিছিলে যে ৰাম মহোৎসৱত আমি কেনেদৰে মাজুলী জনসাধাৰণৰ কাষলৈ সেইসকল পৰ্যটকক আমি নিৰাপত্তে পাৰাপাৰ কৰিব পাৰোঁ, তাৰ ওপৰতে তেওঁলোকে আজি এটা পৰ্যালোচনা কৰি এটা সমাধান সূত্ৰ উলিয়াব লাগিছিলে। কিন্তু সেইখিনি কথা দূৰত থাকি কৰ্পৰেট গোষ্ঠীক তেওঁলোকে ঘাট চঞ্জাবৰ কাৰণে 100% ভাড়া বৃদ্ধি কৰাৰ এই সিদ্ধান্তৰ কাৰণে তেওঁলোকে মতামত গ্ৰহণ কৰিবলৈ আহিছে। আৰু যিটো কথা আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অতি শক্তিশালীভাৱে তেখেতসকলক কৈছোঁ, গতিকে এই কথাখিনি মানিব লাগিব। এইখিনি ন্যায্য দাবী, এখন গণতান্ত্ৰিক দেশৰ, এখন গণতান্ত্ৰিক দেশৰ জনসাধাৰণে এইখিনি প্ৰাপ্য পোৱাৰ অধিকাৰ আছে, গতিকে এই অধিকাৰৰ পৰা আমি কেতিয়াও বঞ্চিত হ'ব নোৱাৰিম। গতিকে এই ক্ষেত্ৰত আমি সজোৰে দাবী জনাইছোঁ, চৰকাৰক পুনৰবাৰ জনাইছোঁ, বিভাগক দাবী জনাইছোঁ, তেওঁলোকে 100% যি সিদ্ধান্ত, সিদ্ধান্তক নৎসাত কৰিব লাগে। সেই সিদ্ধান্তৰ পৰিৱৰ্তে এই জনসাধাৰণক সুচলৰূপে পাৰাপাৰ কৰাৰ কাৰণে তেওঁলোকে আত্মনিয়োগ হ'ব লাগে। আমি যিটো আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বৰ্তমান নিমাতী কমলাবাৰী, নিমাতী অফলাঘাটটো চলাই আছে, আজি বিশেষ সূত্ৰে গম পাইছোঁ তেখেতসকলৰ বিভাগীয় মানুহৰ পৰা যে এইটো এটা ব্যক্তিগত কোম্পানীক দিয়াৰ ব্যৱস্থা কৰোঁ। গতিকে আমি সেইটো কোনোপধ্যে মানি ল'ব নোৱাৰোঁ। অসম চৰকাৰ এটা ব্যাগ্ৰম বিভাগ আছে, আভ্যন্তৰীণ জল পৰিবহণ বিভাগ যিধৰণে চলাই আছে, তেওঁলোকে আৰু উন্নত পৰ্যায়ৰ সেই বিভাগটোকে চলাবৰ বাবে আহ্বান জনাইছোঁ। ব্যক্তিগতকৰণ কৰাটো কিন্তু আমি কোনোপধ্যে মানি নলওঁ। এই ক্ষেত্ৰত আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে তীব্ৰ বিৰোধিতা কৰিছোঁ। যদি এইটো কৰে আমি আন্দোলনৰ পথ ল'বলৈ বাধ্য হ'ম।
আজি আমি শুনানিত মাজুলীৰ বিভিন্ন সচেতন ব্যক্তিসকলে আহি অভিযোগ দাখিল কৰিলে, কিছুমানে পৰামৰ্শও দিলে। তাৰ ভিতৰত 5টা সংগঠনৰ মানুহ ইয়াত আহি তেওঁলোকৰ ভাড়া বৃদ্ধি সম্পৰ্কীয় যি পৰামৰ্শ আছে সেই পৰামৰ্শবিলাক আগবঢ়ালে, অভিযোগ আগবঢ়ালে। আৰু ব্যক্তিগতভাৱে প্ৰায় 18জনমান মানুহ আহিলে আৰু তেওঁলোকেও তেওঁলোকৰ ব্যক্তিগত অভাৱ অভিযোগৰ বিষয়ে ক'লে, ভাড়া বৃদ্ধিৰ ক্ষেত্ৰত পুনৰ বিবেচনা কৰিবৰ কাৰণে অনুৰোধ কৰিছে। আচ্ছা, গুৱাহাটীৰ পৰা অনলাইন যোগে আমাৰ আসাম ইনলেণ্ড ৱাটাৰ ট্ৰেন্সপৰ্ট ৰেগুলেটৰী অথৰিটিৰ মেম্বাৰ পি কে দাস আৰু বিপুল কুমাৰ দাস দুজনে মেম্বাৰ, তেওঁলোক উপস্থিত আছিল। আৰু ছেক্ৰেটৰী গুণজিৎ ৰয় চৌধুৰী উপস্থিত আছিল। ঘাটসমূহত কৰ্পৰেট গোষ্ঠীলৈ যোৱাৰ কথা কোৱা নাই। টাৰ্মিনেল বিল্ডিংবিলাক ইয়াত কনষ্ট্ৰাকশ্যন হৈছে, প্ৰপ'জেল অলৰেডি দিয়া হৈছে, কিন্তু এটা কোম্পেনী গঠন হৈছে জাহাজৰ, সেইটোহে কৰ্পৰেট ছেক্টৰত থাকিব। তেখেতসকলে হয়তো চলাব পৰা নাই বুলি অনুভৱ কৰিছে চাগে, সেইকাৰণে সেই দিশটো ল'বলৈ বাধ্য হৈছে, বা ব্যক্তিগত কোনোবা বিশেষ কিছুমান পুঁজিপতিক হয়তো যি ইয়াৰ উপাৰ্জনৰ থলী সেইটো সঞ্জাই দিবৰ কাৰণে এটা পৰিকল্পনা কৰিব পাৰে। গতিকে সেইখিনিতো আমি কেতিয়াও সমৰ্থন নকৰোঁ, ইয়াৰতো প্ৰতিবাদ হ'ব। গতিকে আশা কৰিম তেখেতসকলে এই সিদ্ধান্ত নোলোৱাই ভাল। মাজুলী ৰাইজৰ কাৰণেও ন্যায়ালয় আপোনাৰ বিভাগক কৈছিলে, কিন্তু সেই সময়ত কোনো ধৰণৰ মতামত গ্ৰহণ নকৰিলে আৰু আমালৈ এখন পত্ৰ দিছিলে, দিছপুৰলৈ মাতিছিলে অভিমতখিনি প্ৰকাশ কৰিবৰ কাৰণে। আমি সেই সময়ত গৈছিলোঁ। পৰৱৰ্তী সময়ত মাজুলী পাৰঘাটখিনি সমস্যাটো বেলেগ এটা প্ৰক্ৰিয়াৰে হ'ল, নিবিদাৰ পৰিৱেশ নাই, চৰকাৰ সলনি হ'ল, মাজুলী এগৰাকী প্ৰতিনিধি বিধায়ক মুখ্যমন্ত্ৰী হ'ল, মুখ্যমন্ত্ৰী হ'ল আৰু তেখেতে ঘাটকেইটা যোৰহাট জিলা প্ৰশাসন, মাজুলী জিলা প্ৰশাসন আৰু আয়োগতি এই তিনিটা বিভাগৰ দ্বাৰা পৰিচালিত কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু সেই প্ৰক্ৰিয়াৰে আজি তাৰিখলৈকে চলি আছে। এই শেহতীয়াকৈ পুনৰ আপোনালোকে ঘাটটো 100% ভাড়া বৃদ্ধিৰ কাৰণে আপোনালোকে এটা নটিফিকেশ্যন জাৰি কৰিছিলে, যাৰ কাৰণে মাজুলীৰ বিভিন্ন লোকে বিৰোধিতা কৰি মেইল যোগেদি হওক বা আন আন প্ৰক্ৰিয়াৰ মাজেদি সেই কথাখিনি কৈছিলে। আৰু সৌকেইদিনা আপোনালোকে 21-22 ছেপ্টেম্বৰত গুৱাহাটীত মাতিছিলে, যিটোক আমি বিৰোধিতা কৰিছিলোঁ আৰু যুৱচাত্ৰ পৰিষদৰ তৰফৰ পৰা আপোনাক ব্যক্তিগতভাৱেও মই টেলিফোন যোগে গোটেই কথাখিনি কৈছিলোঁ। মাজুলী ৰাইজ তালৈ যাব নোৱাৰে আৰু ন্যায়ালয়ে আপোনালোকক সেই সময়ত কৈছিলে যে মাজুলীলৈ গৈ মাজুলী ৰাইজৰ জনমত গ্ৰহণ কৰিব লাগে। সেই আধাৰত আপোনালোকক মই ব্যক্তিগতভাৱে আপোনাক জনাইছিলোঁ আৰু আপুনি মাজুলীবাসী ৰাইজৰ হৈ মতামত গ্ৰহণ কৰিবলৈ মাজুলীবাসীৰ ওচৰলৈ অহাৰ কাৰণে আমি সৰ্বপ্ৰথমে মাজুলীবাসী হৈ অসম জাতি জাতীয় যুৱচাত্ৰ পৰিষদত আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ। কথা হ'ল কি ছাৰ, কথা একেখিনিয়ে, আগৰ যিখিনি কথা আমাৰ আজি